নমস্কাৰী মুহূৰ্ততে এটা ডাঙৰ খবৰ লৈ আহিছো 29 ফেব্ৰুৱাৰী পূৰ্বে কৰক বিশেষ কাম অন্যথা আপোনালোকে সরকারী চাকৰি হেৰুৱাব সরকারী চাকৰি লাভৰ সুযোগ হেৰুৱাব ৰাজ্য চৰকাৰৰ তৰফৰ পৰা বিশেষ নিৰ্দেশনা দিয়া হৈছে সেই সময়সীমা বান্ধি দিয়া হৈছে 29 ফেব্ৰুৱাৰী পূৰ্বে যি সকলে সরকারী চাকৰি বিচাৰিছে আৰু যি সকলে সরকারী চাকৰি কৰি আছে সেই লোক সকলে আবেদন কৰিব লাগিব বিশেষ ফোন নম্বৰ মুকলি কৰা হৈছে পোৰ্টেল আপোনালোকৰ প্ৰফাইল হিগ্ৰে আপডেট কৰিবলৈ ৰাজ্য চৰকাৰে জনায়েছে আহ্বান আমি জনায়েছো ডাঙৰ খবৰ ৰাজ্য চৰকাৰৰ তৰফৰ পৰা বিশেষ নিৰ্দেশনা দিয়া হৈছে 29 ফেব্ৰুৱাৰী পূৰ্বে কৰক বিশেষ কাম যি সকলে চাকৰি কৰি আছে তেওঁলোকেও কৰিব লাগিব অনলাইনৰ মাধ্যমেৰে আবেদন অন্যথা হেৰুৱাব চৰকাৰী চাকৰিৰ সুযোগ আমি জনায়েছো ডাঙৰ খবৰ লাখ লাখ নিবনুৱা যুৱক যুৱতীয়ে আবেদন কৰিবলৈ আহ্বান জনায়েছে 12 দিনৰ ভিতৰত ঠিক কৰক নথিপত্ৰ অন্যথা চৰকাৰী চাকৰিৰ লাভৰ সুযোগ আপুনি হেৰুৱাব ইতিমধ্যে 50,000 আবেদন গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে লাখ লাখ যুবক যুবতীক নিৰ্দেশনা প্ৰদান কৰিছে ৰাজ্য চৰকাৰে মুকলি কৰা হৈছে বিশেষ পোৰ্টেল আবেদন কৰিবলৈ বিশেষ পোৰ্টেল মুকলি কৰা হৈছে হে পোৰ্টেলত আপোনালোকে আবেদন কৰিব পাৰিব আধাৰ কাৰ্ড নথকা প্ৰাৰ্থীয়ে কৰিব নোৱাৰিব আবেদন মুকলি কৰা হৈছে বিশেষ নম্বৰ এটা ফোন নম্বৰ মুকলি কৰা হৈছে ফোন কৰি হবিখেক জানিব পাৰিব যেহেতু 50,000 ইতিমধ্যে আবেদন গ্ৰহণ কৰিছে চৰকাৰে 1800345 3574 এই নম্বৰত আপোনালোকে যোগাযোগ কৰিব পাৰিব চাকৰি লাভৰ বাবে কৰক নিজৰ প্ৰফাইল আপডেট নিজৰ প্ৰফাইল আপডেট কৰিবলৈ সকলোকে ৰাজ্য চৰকাৰে নিৰ্দেশনা প্ৰদান কৰিছে কেনেকৈ কৰিব নিয়োগ বিনিময় কেন্দ্ৰত পঞ্জীয়ন যিহেতু হাতত মাত্ৰ 12 দিন আছে ই প্ৰমাণৰ যোগেদি লগ ইন কৰিব লাগিব অনলাইনৰ মাধ্যমেৰে ই প্ৰমাণৰ যোগেদি আপোনালোকে প্ৰথমতে লগ ইন কৰক তাৰ পাছতে অতিপি লাভ কৰিব অতিপি লাভৰ পাছত আবেদন পত্ৰত প্ৰয়োজনীয় সকলো নথিপত্ৰ আপোনালোকে পূৰণ কৰক ৰাজ্য চৰকাৰৰ তৰফৰ পৰা বিশেষ নিৰ্দেশনা দিয়া হৈছে বাধ্যতামূলক আৰু প্ৰয়োজনীয় নথিসমূহ অনলাইনৰ মাধ্যমেৰে আপোনালোকে আপলোড কৰিব লাগিব আৰু তাৰ পাছতে ডাউনলোড কৰক পঞ্জীয়ন পত্ৰ 29 ফেব্ৰুৱাৰী পূৰ্বে এই কাম কৰিবলৈ আহ্বান জনাইছে ৰাজ্য চৰকাৰে আমি জনাইছো ডাঙৰ খবৰ ৰাজ্য চৰকাৰৰ তৰফৰ পৰা বিশেষ নিৰ্দেশনা দিয়া হৈছে আৰু নিয়োগ বিনিময় কেন্দ্ৰত যদি আপুনি পঞ্জীয়ন কৰা নাই যদিও আপুনি যদি পূৰ্বতে পঞ্জীয়ন কৰিছে নতুনকৈ পঞ্জীয়ন কৰিব লাগিব অন্যথা চৰকাৰী চাকৰি লাভৰ সুযোগ আপুনি হেৰুৱাব হাতত মাত্ৰ 12 দিন আছে আপুনি যদি নিয়োগ বিনিময় কেন্দ্ৰত এতিয়াও প্ৰফাইল আপডেট কৰা নাই শীঘ্ৰে আপডেট কৰক সকলোকে প্ৰফাইল আপডেট কৰিবলৈ নিৰ্দেশনা প্ৰদান কৰিছে ৰাজ্য চৰকাৰে আৰু যিসকল যুৱক যুৱতীয়ে চৰকাৰী চাকৰি লাভ কৰিছে চৰকাৰী চাকৰি কৰি থকা লোকেও নিজৰ প্ৰফাইল আপডেট কৰিব লাগিব এই মুহূৰ্তত ডাঙৰ খবৰ অন্যথা আপুনি সমস্যাত পৰিব পাৰে আৰু ইতিমধ্যে নিয়োগ বিনিময় যি কেন্দ্ৰ এমপ্লয়মেণ্ট এক্সেঞ্জ অফিচ বন্ধ কৰাৰ সিদ্ধান্ত লৈছে ৰাজ্য চৰকাৰে গতিকে অনলাইনৰ মাধ্যমেৰে সকলো কাম কাজ কৰিব লাগিব আৰু তাৰ পূৰ্বে আপোনালোকে নিজৰ প্ৰফাইল আপডেট কৰক অনলাইনৰ মাধ্যমেৰে কৰক নিজৰ প্ৰফাইল আপডেট এক ডাঙৰ খবৰ আমি জনাই আছো ৰাজ্যৰ লাখ লাখ নিবনুৱা যুৱক যুৱতীৰ লগতে যিসকলে চৰকাৰী চাকৰি কৰি আছে তেওঁলোকৰ বাবেও এক ডাঙৰ খবৰ কিয়নো ৰাজ্য চৰকাৰৰ তৰফৰ পৰা বিশেষ নিৰ্দেশনা দিয়া হৈছে এখন বিশেষ নিৰ্দেশনা পত্ৰত উল্লেখ আছে কেনেকৈ আপোনালোকে আবেদন কৰিব ই প্ৰমাণৰ জৰিয়তে আপোনালোকে লগ ইন কৰি অনলাইনৰ মাধ্যমেৰে নিজৰ প্ৰফাইল আপডেট কৰিব লাগিব অন্যথা আপুনি চৰকাৰী চাকৰি লাভৰ সুযোগ হেৰুৱাব এই মুহূৰ্তত আমাৰ হাতত মন্তব্য আছে প্ৰথমতে মন্তব্য শুনক এতিয়া আমাৰ এই অনলাইন পৰ্টেলৰ জৰিয়তে যিটো ৰেজিষ্ট্ৰেচন কৰি আছিলোঁ এই ৰেজিষ্ট্ৰেচনত আমি আজিৰে পৰা আমি আকৌ ৰেজিষ্ট্ৰেচনৰ ব্যৱস্থা এটা এইকাৰণে কৰিছোঁ যে আমাৰ অনলাইন পৰ্টেলত ৰেজিষ্ট্ৰেচন হৈ থকা গোটেই ব্যৱস্থাটোত কিছুমান ফিল বা স্পেচিফিক কিছুমান ফিলৰ আমাৰ তাত নাছিলে যেনেকৈ আমাৰ তাত ইঞ্জিনিয়াৰিং গ্ৰেজুৱেট কিমান আছে কিন্তু কিমানজন কেমিকেল ইঞ্জিনিয়াৰ কিমানজন মেকানিকেল ইঞ্জিনিয়াৰ একেবাৰে স্পেচিফিক আৰু আজিকালি বহুত নতুন নতুন ফিল্ড ওলাই গ'ল যি ফিল্ডবিলাকৰ ডাটাটো আমাৰ অত্যন্ত প্ৰয়োজন সেইকাৰণে আমি এতিয়া অনলাইন পৰ্টেলত ৰেজিষ্ট্ৰেচন কৰি থকা সকলো ৰেজিষ্ট্ৰেচন পঞ্জীয়নভুক্ত যুৱক যুৱতীক আমি আজি এই প্ৰেছ মিটৰ জৰিয়তে আহ্বান জনাইছোঁ যে অহা দুটা মাহ জানুৱাৰী মাহ আৰু ফেব্ৰুৱাৰী মাহ এই ৰেজিষ্ট্ৰেচন খোলা থাকিব ফেব্ৰুৱাৰী মাহৰ 29 তাৰিখলৈকে এই ৰেজিষ্ট্ৰেচন যাতে সকলোৱে নিজে নিজে এই অনলাইন পৰ্টেলত গৈ কৰে তেওঁলোকৰ ৰেজিষ্ট্ৰেচন আছে তাক মাত্ৰ অনলাইনত আপগ্ৰেড কৰি দিব লাগে তেওঁলোকৰ কিছুমান ডাটা আমি নতুনকৈ বিচাৰিছোঁ আৰু তাৰ জৰিয়তে আৰু এটা কথা আপোনালোকক জনাই থওঁ যে আমি ইতিমধ্যে Naukri.com-ৰ দৰে এটা এজেঞ্চিৰ লগত বা কোম্পানীৰ লগত আমি এখন MOU কৰিছিলোঁ যে তেখেতসকলে আমাৰ যিসকল যোগ্য ব্যক্তি তেওঁলোকৰ যোগ্যতা অনুসৰি ভাৰতবৰ্ষত ক'ত কি চাকৰি ওলাই আছে তেওঁলোকক মেছেজ যোগে মেইল যোগে টেলিফোন যোগে যাতে জনাই থাকিব পাৰে তাৰ কাৰণে আমি এটা তেখেতসকলৰ লগত MOU কৰিছিলোঁ
কিন্তু আমাৰ এই অনলাইন পোর্টেলত একেবাৰে স্পেসিফিক এই ধৰণৰ তথ্যবিলাক নথকা কাৰণে প্ৰপাৰ মানুহখিনিক আমি সেই ইনফৰমেশনটো দিব পৰা নাই হয়তো কৰবাত বুলে বেংগালুৰুতে কৰবাত কেইজনমান মেকানিক্যাল ইঞ্জিনিয়াৰ প্ৰয়োজন হৈছে কিন্তু আমি নাজানো যে আমাৰ এক্সেক্ট কোৱালিফিকেশনৰ তেনেকুৱা কোৱালিটিৰ মানুহ কিমান আছে যাক আমি খবৰটো দিব লাগে তেওঁলোকে এপ্লাই কৰিবৰ কাৰণে হয়তো গোটেই বিটেক খেলিকে আমি দিব লগা হৈছে এনেকুৱা কিছুমান অসুবিধাৰ কাৰণে এই অনলাইন ৰেজিষ্ট্ৰেশ্যনৰ স্পেসিফিক ফিল্ডবিলাকৰ অত্যন্ত প্ৰয়োজন হৈছে আৰু ডাটা শেয়ারিং পলিসি মতেও আমি যাৰ ডাটা কাৰোবাৰ লগত শেয়াৰ কৰো তেওঁলোকৰ এটা কনচেনৰো প্ৰয়োজন কাৰণ তেওঁলোকক আমি ডাটা তেওঁলোকৰ ডাটাটো আমি দিম তেওঁলোকলৈকে তথ্য খবৰ আহিব মেইল আহিব এইখিনি কাৰণে তেওঁৰ এটা কনচেনৰো প্ৰয়োজন এই গোটেই কথাখিনি আগত ৰাখি আমি আজিৰে পৰা এই অনলাইন পৰ্টেলটো লাইভ কৰি দিছো এতিয়া আমাৰ এই অনলাইন পৰ্টেলৰ জৰিয়তে যেটো ৰেজিষ্ট্ৰেচন কৰি আছিল এই ৰেজিষ্ট্ৰেচনত আমি আজিৰে পৰা আমি আকৌ ৰেজিষ্ট্ৰেচনৰ ব্যৱস্থা এটা এই কাৰণে কৰিছো যে আমাৰ অনলাইন পৰ্টেলত ৰেজিষ্ট্ৰেচন হৈ থকা গোটেই ব্যৱস্থাটোত কিছুমান ফিল বা স্পেসিফিক কিছুমান ফিলৰ আমাৰ তাত নাছিলে যেনেকে আমাৰ তাত ইঞ্জিনিয়ারিং গ্রেজুয়েট কিমান আছে কিন্তু কিমানজন কেমিক্যাল ইঞ্জিনিয়ার কিমানজন মেকানিক্যাল ইঞ্জিনিয়ার একেবারে স্পেসিফিক আর আজিকালি বহুত নতুন নতুন ফিল্ড ওলাই গেল যে ফিল্ডবিলাকৰ ডাটাটো আমার অত্যন্ত প্রয়োজন সেই কারণে আমি এতিয়া অনলাইন পোর্টেলত রেজিস্ট্রেশন কৰি থকা সকলো রেজিস্ট্রেশন পঞ্জীয়নভুক্ত যুবক যুবতীক আমি আজি এই প্রেসমিটৰ জৰিয়তে আহ্বান জনাইছো যে অহা দুটা মাহ জানুয়ারি মাহ আর ফেব্রুয়ারি মাহ এই রেজিস্ট্রেশন খোলা থাকিব ফেব্রুয়ারি মাহর 29 তারিখলৈকে এই রেজিস্ট্রেশন যাতে সকলোৱে নিজে নিজে এই অনলাইন পোর্টেলত গৈ করে তেওঁলোকৰ রেজিস্ট্রেশন আছে তাক মাত্র অনলাইনত আপগ্রেড কৰি দিব লাগে তেওঁলোকৰ কিছুমান ডাটা আমি নতুনকৈ বিচাৰিছো আৰু তাৰ জগতে আৰু এটা কথা আপোনালোকক জনাই থওঁ যে আমি ইতিমধ্যে Naukri.com-ৰ দৰে এটা এজেন্সিৰ লগত বা কোম্পানীৰ লগত আমি এখন এমও কৰিছিলোঁ যে তেখেতসকলে আমাৰ যিসকল যোগ্য ব্যক্তি তেওঁলোকৰ যোগ্যতা অনুসৰি ভাৰতবৰ্ষত ক'ত কি চাকৰি ওলাই আছে তেওঁলোকক মেছেজ যোগে মেইল যোগে টেলিফোন যোগে যাতে জনাই থাকিব পাৰে তাৰ কাৰণে আমি এটা তেখেতসকলৰ লগত এমও কৰিছিলোঁ কিন্তু আমাৰ এই অনলাইন পৰ্টেলত একেবাৰে স্পেসিফিক এই ধৰণৰ তথ্যবিলাক নথকা কাৰণে প্ৰপাৰ মানুহখিনিক আমি সেই ইনফৰমেশ্যনটো দিব পৰা নাই আৰু আমি আপোনালোকক আবেদন পত্ৰখন দেখুৱাম ৰাজ্য চৰকাৰৰ তৰফৰ পৰা বিশেষ নিৰ্দেশনা পত্ৰ দিয়া হৈছে আজি দিনটো ৰাজ্য চৰকাৰৰ তৰফৰ পৰা লাখ লাখ লোকক লাখ লাখ নিবনুৱা যুৱক যুৱতীৰ লগতে যিসকলে চাকৰি কৰি আছে তেওঁলোকৰ বাবে এই বিশেষ নিৰ্দেশনা দিয়া হৈছে আৰু প্ৰথমতে ইয়াত উল্লেখ কৰা হৈছে স্থানীয় প্ৰাৰ্থীৰ অধিক সুযোগৰ বাবে নিয়োগ বিনিময় কেন্দ্ৰৰ পঞ্জীয়নৰ নতুন সংস্কৰণ অৰ্থাৎ আপুনি যদি নিয়োগ বিনিময় কেন্দ্ৰত পূৰ্বতে পঞ্জীয়ন কৰিছে নতুনকৈ আপোনালোকে পঞ্জীয়ন কৰিব লাগিব চাকৰি লাভৰ বাবে আপোনালোকে নিজৰ প্ৰফাইল আপডেট কৰিব লাগিব আৰু ইয়াত উল্লেখ কৰা হৈছে ইতিমধ্যে 50,000তকৈ অধিক পঞ্জীয়নভুক্ত চাকৰি প্ৰত্যাশীয়ে উন্নত চাকৰি সুযোগ লাভৰ বাবে পুনৰ পঞ্জীয়ন কৰি নিজ নিজ প্ৰফাইল আপডেট কৰি লৈছে অৰ্থাৎ ৰাজ্যৰ 50,000তকৈ অধিক আবেদন পত্ৰ ইতিমধ্যে ৰাজ্য চৰকাৰে গ্ৰহণ কৰিছে আৰু তাৰ পাছত উল্লেখ কৰা হৈছে আপুনি যদি এতিয়াও পুনৰ পঞ্জীয়ন কৰা নাই অনতিপলমে পুনৰ পঞ্জীয়নৰ বিশেষ অভিযানৰ অংশগ্ৰহণ কৰক অৰ্থাৎ নিয়োগ বিনিময় কেন্দ্ৰত আপুনি অতি শীঘ্ৰে পঞ্জীয়ন কৰক যদি আপুনি পঞ্জীয়ন নকৰে চাকৰি লাভৰ ক্ষেত্ৰত আপোনাৰ সমস্যা হ'ব আৰু যিসকলে চাকৰি কৰি আছে তেওঁলোককো পুনৰ পঞ্জীয়ন কৰিবলৈ আহ্বান জনাইছে অৰ্থাৎ কিমান নিবনুৱা আছে ৰাজ্যত সেই কথা চাবলৈ ৰাজ্য চৰকাৰৰ তৰফৰ পৰা বিশেষ নিৰ্দেশনা দিয়া হৈছে তাৰ পাছতে উল্লেখ কৰা হৈছে নিয়োগৰ ক্ষেত্ৰত ফলপ্ৰসূ সুবিধাৰ বাবে নিয়োগ বিনিময় পঞ্জীয়নৰ তথ্যসমূহ তলত দিয়া পদ্ধতিৰে উন্নত কৰক সেৱা হেতু অৰ্থাৎ সেৱা হেতু নামৰ এটা বিশেষ পৰ্টেল ইতিমধ্যে ৰাজ্য চৰকাৰে মুকলি কৰিছে সেৱা হেতু .assam.gov.in পৰ্টেলৰ নাগৰিক সেৱাসমূহ নিৰ্বাচন কৰক তাৰ পাছতে কৰ্ম সংস্থাপন শিতানত থকা নিয়োগ বিনিময় কেন্দ্ৰৰ বিনিময়ত নিয়োগ সন্ধানকাৰী পুনৰ পঞ্জীয়ন নিৰ্বাচন কৰক তাৰ পাছতে আধাৰৰ সৈতে আপোনালোকে আবেদন কৰিব লাগিব অৰ্থাৎ আধাৰ কাৰ্ড লিংক কৰিব লাগিব আধাৰ অবিহনে আবেদন সেইসকল প্ৰাৰ্থীৰ বাবে প্ৰযোজ্য হ'ব যাৰ NRCৰ বাবে আধাৰ কাৰ্ড বন্ধ হৈ আছে অৰ্থাৎ আধাৰ কাৰ্ড নাথাকিলে আপোনালোকে আবেদন কৰিব নোৱাৰিব কিন্তু যিসকল লোকৰ NRCৰ বাবে আধাৰ কাৰ্ড বন্ধ হৈ আছে সেই লোকসকলেহে আধাৰ কাৰ্ড নথকাকৈ আবেদন কৰিব পাৰিব আৰু তাৰ পাছত উল্লেখ কৰা হৈছে কেনেকৈ আপোনালোকে পঞ্জীয়ন কৰিব আধাৰৰ সৈতে পুনৰ পঞ্জীয়ন যদি আধাৰ কাৰ্ডৰ সৈতে আপোনালোকে পুনৰ পঞ্জীয়ন কৰিব বিচাৰিছে তেতিয়াহ'লে সেইসকল প্ৰাৰ্থীয়ে ই প্ৰমাণৰ যোগেদি লগ ইন কৰিব লাগিব দ্বিতীয়তে OTP সম্বলিত পদ্ধতিৰে আধাৰৰ তথ্য আপোনালোকে অন্তৰ্ভুক্ত কৰিব লাগিব
তার পাছত উল্লেখ কৰা হৈছে আবেদন পত্ৰত প্ৰয়োজনীয় সকলো তথ্য পূৰণ কৰক তাৰ পাছত এখন আবেদন পত্ৰ লাভ কৰিব আবেদন পত্ৰত প্ৰয়োজনীয় সকলো তথ্য আপোনালোকে দিব লাগিব অৰ্থাৎ জি তথ্য বিচৰা হৈছে আপোনালোকৰ তথ্য দিব লাগিব শিক্ষাগত অৰ্হতা তথ্য আপোনালোকে দিলে বাধ্যতামূলক আৰু প্ৰয়োজনীয় নথিসমূহ আপলোড কৰক তাৰ পাছতেই জি হম নথিপত্ৰ বিচৰা হৈছে অনলাইনৰ মাধ্যমেৰে আপোনালোকে আপলোড কৰিব লাগিব হেখন উল্লেখ কৰা হৈছে আবেদন দাখিল কৰক আৰু নবীকৃত পঞ্জীয়ন পত্ৰ ডাউনলোড কৰক অৰ্থাৎ আপোনালোকৰ নিয়োগ বিনিময় কেন্দ্ৰত পুনৰ পঞ্জীয়ন হৈ গল তাৰ পাছতে আবেদন পত্ৰ বা পঞ্জীয়ন পত্ৰ আপোনালোকে ডাউনলোড কৰিব লাগিব এয়া হৈছে আধাৰৰ হৈতে পুনৰ পঞ্জীয়ন অৰ্থাৎ জি হকল প্ৰাৰ্থীৰ আধাৰ কাৰ্ড আছে তেওঁলোকে এনে পদ্ধতিৰে পুনৰ পঞ্জীয়ন কৰিব লাগিব আৰু তাৰ পাছত উল্লেখ কৰা হৈছে আধাৰ অবিহনে পুনৰ পঞ্জীয়ন জি হকলৰ এনআৰচিৰ বাবে আধাৰ কাৰ্ড বন্ধ হৈ আছে তেওঁলোকে পঞ্জীয়ন কৰিবলৈ হলে ই প্ৰমাণৰ যোগেৰে লগইন কৰক তেওঁলোকে প্ৰথমতে ই প্ৰমাণ যিটো পৰ্টেল সেই পৰ্টেলত লগইন কৰিব লাগিব দ্বিতীয়তে আবেদন পত্ৰৰ প্ৰয়োজনীয় সকলো তথ্য পূৰণ কৰক অৰ্থাৎ লগইন কৰাৰ পাছতে তেওঁলোকে এখন আবেদন পত্ৰ লাভ কৰিব আবেদন পত্ৰত বিচৰা সকলো তথ্য আপোনালোকে অনলাইনৰ মাধ্যমেৰে পূৰণ কৰক নিয়োগ বিনিময় কেন্দ্ৰৰ নাম নিৰ্বাচন কৰক অৰ্থাৎ কোন নিয়োগ বিনিময় কেন্দ্ৰ আপোনালোকে এপ্লাই কৰিব তাৰ নাম আপোনালোকে নিৰ্বাচন কৰিব লাগিব বাধ্যতামূলকৰ প্ৰয়োজনীয় নথিসমূহ আপলোড কৰক যিসমূহ নথি বিচৰা হৈছে সেইসমূহ আপোনালোকে আপলোড কৰিব লাগিব নথিপত্ৰ পৰীক্ষাৰ দিন স্থান উল্লেখ কৰক তাৰ পাছতে একনলেজমেণ্ট ৰিসিপ্ট ডাউনলোড কৰক এখন একনলেজমেণ্ট ৰিসিপ্ট আপোনালোকে অনলাইনৰ মাধ্যমেৰে যেতিয়া আবেদন কৰিব এখন ৰিসিপ্ট লাভ কৰিব সেইখন ৰিসিপ্ট আপোনালোকে ডাউনলোড কৰিব লাগিব নিৰ্দিষ্ট নিয়োগ বিনিময় কেন্দ্ৰত নথিপত্ৰ পৰীক্ষা কৰক প্ৰক্ৰিয়া সম্পূৰ্ণ হলে নতুন নবীকৃত পঞ্জীয়ন পত্ৰ সংগ্ৰহ কৰক যেতিয়া আপোনালোকৰ এই সমগ্র প্রক্রিয়া সম্পন্ন হয় তেতিয়া হলে যিখন আপোনালোকে নবীকৃত পঞ্জীয়ন পত্ৰ অর্থাৎ এমপ্লয়মেন্ট এক্সচেঞ্জৰ যিখন আপোনালোকে ফর্ম সেই ফর্মখন আপোনালোকে অনলাইনৰ মাধ্যমেৰে ডাউনলোড কৰিব পাৰিব আৰু তাৰ তলত উল্লেখ কৰা হৈছে সহায়ৰ বাবে যোগাযোগ কৰক যদি আপোনাৰ কিবা সমস্যা হয় তেতিয়া হলে অধিক তথ্যৰ বাবে যোগাযোগ কৰিব লাগিব প্ৰথমতে এটা ইমেইল ইয়াত উল্লেখ কৰিছে ইমেইলটো হৈছে rtps.assam@assam.gov.in এই বিশেষ ইমেইলৰ জৰিয়তে আপোনালোকে যোগাযোগ কৰিব পাৰিব বিভাগীয় কৰ্তৃপক্ষৰ সৈতে অন্যথা আন এটা ইমেইল দিয়া হৈছে emp.sol.ops@gmail.com এই দুটাকৈ ইমেইলত যোগাযোগ কৰিব পাৰিব আৰু কলৰ বাবে অৰ্থাৎ ফোন নম্বৰ টোল ফ্ৰী নম্বৰ এটা মুকলি কৰা হৈছে সেই ফোন নম্বৰটো হৈছে 1800-345-3574 পুৱা 8 বজাৰ পৰা গধূলি 8 বজালৈ এই ফোন নম্বৰটো উপলব্ধ হ'ব হোৱাটছএপ নম্বৰো এটা উল্লেখ কৰা হৈছে আমি আপোনালোকক জনাব বিচাৰিছোঁ হোৱাটছএপৰ জৰিয়তে আপোনালোকে অধিক তথ্য জানিব পাৰিব যিহেতু প্ৰতিগৰাকী যুৱক যুৱতীকে যিসকল চাকৰি কৰি আছে তেওঁলোকেও নিজৰ প্ৰফাইল আপডেট কৰিব লাগিব এক বিশেষ নিৰ্দেশনা ৰাজ্য চৰকাৰ তৰফৰ পৰা দিয়া হৈছে আৰু ইয়াত হোৱাটছএপ নম্বৰটো হৈছে 8099897266 পুৱা 9:30 বজাৰ পৰা গধূলি 5 বজালৈকে হোৱাটছএপ আপোনালোকে কৰি অধিক তথ্য জানিব পাৰিব আৰু তলত শেষত উল্লেখ কৰিছে পুনৰ পঞ্জীয়নৰ বিশেষ অভিযানৰ শেষ তাৰিখ 29 ফেব্ৰুৱাৰী অৰ্থাৎ 29 ফেব্ৰুৱাৰী 2024 হৈছে এমপ্লয়মেণ্ট এক্সচেঞ্জত পঞ্জীয়নৰ বাবে শেষ তাৰিখ হাতত মাত্ৰ 12 দিন আছে 12 দিনৰ ভিতৰতে আপোনালোকে আবেদন কৰিব লাগিব অন্যথা আপোনালোকে সমস্যাত পৰিব যিসকল চাকৰি প্ৰত্যাশী যুৱক যুৱতী আছে তেওঁলোকেও আবেদন কৰিব লাগিব আৰু যিসকলে এতিয়ালৈকে চাকৰি লাভ কৰিছে তেওঁলোককো নিজৰ প্ৰফাইলসমূহ চাকৰি তেওঁলোকে লাভ কৰা বুলি আপডেট কৰিবলৈ ৰাজ্য চৰকাৰৰ তৰফৰ পৰা বিশেষ নিৰ্দেশনা দিয়া হৈছে এতিয়া আমাৰ এই অনলাইন পৰ্টেলৰ জৰিয়তে যিটো ৰেজিষ্ট্ৰেচন কৰি আছিলো এই ৰেজিষ্ট্ৰেচনত আমি আজিৰে পৰা আমি আকৌ ৰেজিষ্ট্ৰেচনৰ ব্যৱস্থা এটা এইকাৰণে কৰিছোঁ যে আমাৰ অনলাইন পৰ্টেলত ৰেজিষ্ট্ৰেচন হৈ থকা গোটেই ব্যৱস্থাটোত কিছুমান ফিল বা স্পেচিফিক কিছুমান ফিলৰ আমাৰ তাত নাছিলে যেনেকৈ আমাৰ তাত ইঞ্জিনিয়াৰিং গ্ৰেজুৱেট কিমান আছে কিন্তু কিমানজন কেমিকেল ইঞ্জিনিয়াৰ কিমানজন মেকানিকেল ইঞ্জিনিয়াৰ একেবাৰে স্পেচিফিক আৰু আজিকালি বহুত নতুন নতুন ফিল্ড ওলাই গ'ল যি ফিল্ডবিলাকৰ ডাটাটো আমাৰ অত্যন্ত প্ৰয়োজন সেইকাৰণে আমি এতিয়া অনলাইন পৰ্টেলত ৰেজিষ্ট্ৰেচন কৰি থকা সকলো ৰেজিষ্ট্ৰেচন পঞ্জীয়নভুক্ত যুৱক যুৱতীক আমি আজি এই প্ৰেছ মিটৰ জৰিয়তে আহ্বান জনাইছোঁ যে অহা 2 মাহ জানুৱাৰী মাহ আৰু ফেব্ৰুৱাৰী মাহ এই ৰেজিষ্ট্ৰেচন খোলা থাকিব ফেব্ৰুৱাৰী মাহৰ 29 তাৰিখলৈকে এই ৰেজিষ্ট্ৰেচন যাতে সকলোৱে নিজে নিজে এই অনলাইন পৰ্টেলত গৈ কৰে তেওঁলোকৰ ৰেজিষ্ট্ৰেচন আছে তাক মাত্ৰ
online on upgrade koi di bola kete olokor kisuman data ami notun koi bisa risu aru tar jogete aru eta kotha apnol kok jorai to je ami itimodde nokri.com or dore eta agency logot ba company logot ami ekhon mo korichilu je tekhet okole amar je okol jogyo byakti telokor jogyota onuori bharatbarkhot kot ki sakori ulai ase telokok message joge mail joge telephone joge jate jonai thekibo pare tar karone ami eta তেখেত কলগলত এমওইউ কৰিছিল কিন্তু আমাৰ এই অনলাইন পোর্টেলত একেবাৰে স্পেসিফিক এই ধৰণৰ তথ্য বিলাক নথকা কাৰণে প্ৰপাৰ মানুহকিনিক আমি সেই ইনফৰমেশনটো দিব পৰা নাই হয়তো কৰবাত বুলে বেংগালুৰুতে কৰবাত কেইজনমান মেকানিক্যাল ইঞ্জিনিয়ার প্ৰয়োজন আছে কিন্তু আমি নাজানো যে আমাৰ এক্সেক্ট কোৱালিফিকেশনৰ তেনেকুৱা কোৱালিটিৰ মানুহ কিমান আছে যাক আমি খবৰটো দিব লাগে তেওঁলোকে এপ্লাই কৰিব কাৰণে হয়তো গুটেই বিটেক খেলিকে আমি দিব লগা হৈছে এনেকুৱা কিছুমান অসুবিধাৰ কাৰণে এই অনলাইন ৰেজিষ্ট্ৰেচনৰ স্পেসিফিক ফিল্ড বিলাকৰ অত্যন্ত প্ৰয়োজন হৈছে আৰু ডাটা শেয়ারিং পলিসি মতেও আমি যাৰ ডাটা কাৰোবাৰ লগত শেয়ার কৰো তেওঁলোকৰ এটা কনচেনৰো প্ৰয়োজন কাৰণ তেওঁলোকক আমি ডাটা তেওঁলোকৰ ডাটাটো আমি দিম তেওঁলোকৰ লৈকে তথ্য খবৰ আহিব মেইল আহিব এইখিনি কাৰণে তেওঁৰ এটা কনচেনৰো প্ৰয়োজন এই গুটেই কথাখিনি আগত ৰাখি আমি আজিৰে পৰা এই অনলাইন পোর্টেলটো লাইভ কৰি দিছো।